পৰৱৰ্তী খবৰ ঢেকিয়াজুলি প্ৰবঞ্চকৰ জাল মহিলাক ঋণ দিয়াৰ প্ৰতিশ্ৰুতিৰে 20 লাখ টকা আত্মসাত প্ৰবঞ্চকৰ বিভিন্ন আঁচনিৰ নামত ঋণ প্ৰদানৰ আশ্বাস দি শিৱাংকৰ দাস নামৰ প্ৰবঞ্চকটোৱে লুটি নিয়ে সৰ্বসাধাৰণ মহিলাৰ জমা ধন সাধাৰণ মহিলাসকলৰ পৰা বেংকৰ সকলো নথি পত্ৰ কৌশলে লৈ চলাই লোন ধন উপায়বিহীন মহিলাই এজাহাৰ দাখিল কৰিছে যদিও সুফল নাপায় হস্তক্ষেপ বিচাৰিছে মুখ্যমন্ত্ৰীৰ আৰু বিষয়ে আমাক অধিক জনাব আমাৰ সাংবাদিক কল্পজ্যোতি নাথে হয় যি সময়ত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঋণগ্ৰস্ত মহিলাসকলৰ ঋণ মাফ কৰি এক নতুন দিগন্তৰ সূচনা কৰিছিলে সেই সময়তে বৰচলা বিধানসভা সমষ্টিৰ বৃহত্তৰ জহামাৰী গাঁৱকে আদি কৰি গাঁৱীয়া গাঁৱত একাংশ মহিলাক এজন লুণ্ঠনকাৰীয়ে যে ঋণ ল'ব লাগে ঋণ লোৱাৰ পিছত তেওঁলোকে স্বাৱলম্বী হ'ব কিন্তু স্বাৱলম্বিতাৰ নামত লুণ্ঠন চলাইছে আৰু প্ৰায় 20 লক্ষাধিক টকা লুণ্ঠন হোৱাৰ এক অভিযোগ উত্থাপন কৰিছে মই বৰ্তমান উপস্থিত আছোঁ ঠেলামৰা আৰক্ষী থানাত আৰু ঠেলামৰা আৰক্ষী থানাত এই মহিলাসকল উপস্থিত হৈছে আৰু মহিলাসকলে ইতিমধ্যেই বহুকেইখন এজাহাৰ শিৱাংকৰ দাস নামৰ এই প্ৰবঞ্চকজনৰ বিৰুদ্ধে দিছে আমি জানিব বিচাৰিম সমগ্ৰ ঘটনাটো কি হৈছিলে হয় প্ৰথম তেখেত দুজন কৌস্তভ দাস আৰু শিৱাংকৰ দাস লগত বেংক মেনেজাৰ ঠেলামৰা ইউকো বেংকৰ মেনেজাৰ গৈছিলে আমাৰ মাজলৈ তেখেতে আমাৰ মহিলাসকলক বিচাৰিছিলে কৈছিলে যে তেখেত NGO এটাৰ পৰা আহিছে তাৰপিছত আমি তেখেতসকলৰ লগত কথা পাতি গম পালোঁ যে আমাক আচলতে স্বাৱলম্বী হোৱাৰ তেখেতে উপায় দিব মৌ পালন তাৰপিছত আপোনাৰ মুৰ্গী পালন আৰু বায়ুফ্লকৰ নামত মাছ মীন পালনৰ যি প্ৰতিশ্ৰুতি দিছিলে ভাবিছিলোঁ হয় চাগে আমি স্বাৱলম্বী হ'ব পাৰিম যদিও যিহেতু খেতি কৰা লোক আমি মহিলাসকল উপকৃত হ'ব পাৰিব আমাৰ গাঁৱীয়া গাঁৱতে 20 গৰাকী আছিলে 20 গৰাকীক 10 গৰাকী আছিলে আপোনাৰ পল্ট্ৰি ফাৰ্মৰ বায়ুফ্লকো আছিলে তাৰ লগত আমি 10 গৰাকী মৌ পালনৰ আছিলোঁ মৌ পালনত আমাৰ প্ৰথম লোন পিছদিনাখন আমি বেংকত আহিলোঁ লগত কাম কৰি দিছিলে তেখেতে যিটো কাম নেকি বেংকত আহি পেলাই একাউণ্ট খোলা কামটো ঠেলামৰা ইউকো বেংক যিটো কাম নেকি মানে পাছবুক খোলা কামটো এদিনতে নহয় বা লোন এটা কাম আমি একমাহৰ তলত কেতিয়াও হোৱাব নোৱাৰোঁ সেই কামটো তেখেতে এদিনতে 20 গৰাকী মহিলাক কৰি দিছিলে তাৰপিছত লোন হৈ গ'ল আমাৰ টকা আমাৰ পাছবুকত নুসোমালে আমাৰ পাছবুকৰ পৰা কৌস্তভ দাসৰ একাউণ্টত ট্ৰেঞ্চফাৰ কৰাই লৈ গুচি গ'ল চ' আমি আজি চেক কৰাত গম পাইছোঁ যে আমাৰ প্ৰত্যেকগৰাকী মহিলাৰে 17,000-27,000 টকাকৈ সুত বেংকত হৈ আছে আমি ঋণ আমাৰ হাতত টকাটো পৰিলে হয় তেনেহ'লে আমি মাৰিলোঁ হয় কিন্তু আমাৰ হাতত কোনো লোনৰ টকা আমাৰ হাতত পৰা নাই যিহেতু তেওঁলোকৰ হাতলৈ ট্ৰেঞ্চফাৰ হৈছে গতিকে আমি কোনো লোন মাৰিব নোৱাৰোঁ প্ৰবঞ্চনা আজি এজাহাৰ দিছোঁ তাকে ভাবি পেলাই আমি লোনটো ল'লোঁ লৈ পেলাই কিন্তু তেতিয়া তেখেতে আমাক একোৱেই নিদিলে পইচাটো তেওঁ ট্ৰেঞ্চফাৰ কৰি লৈ গ'ল তাৰপিছতহে ধৰক আমি কথাখিনি গম পাইছোঁ এতিয়া খবৰ গৈ আছে লোন আমি মাৰিব লাগে এতিয়া আজি সোমাইছোঁ বেংকত 1,17,000 টকা বুলি কৈছে এতিয়া কেনেকৈ মাৰিম 1,17,000 টকা আমাৰ নিচিনা হাজিৰা কৰি খোৱা মানুহে যেন তেনে আমি পেটৰ ভাতকেইটাহে মোকালি কৰি আছোঁ আমি কেনেকৈ 1,17,000 টকা ধাৰ মাৰিম হয় প্ৰবঞ্চকৰ বিৰুদ্ধে আমি মুখ্যমন্ত্ৰী ছাৰৰ ওপৰত আমাৰ বিশ্বাস আছে আস্থা আছে তেখেতে ভাল কামেই কৰি আছে গতিকে তেখেতক আমি অনুৰোধ জনাইছোঁ হাত জুৰি কৰি কাটৰ কৰিছোঁ তেখেতে যাতে আমাৰ এই যি আমি বিপদত পৰিছোঁ আৰু যিজনে আমাক প্ৰবঞ্চক কৰি পেলাই আমাৰ টকাখিনি তেওঁ সৰলুটি কৰিছে তেখেতক যাতে উচিত শাস্তি দিয়ে মানে চুইচাইড কৰা বাহিৰে একোৱেই নাই আৰু উপায় আমি মাৰিব নোৱাৰোঁ ছাৰ শিৱাংক ছাৰে যি কৰে কৰক আমাৰ উপায় নাই আমাৰ আত্মহত্যা কৰা বাহিৰে উপায় নাই ছাৰ আৰু আমি দাবী জনাইছোঁ আজি থানাৰ সন্মুখৰ পৰা দাবী জনাইছোঁ এসপ্তাহ সময়ৰ ভিতৰত তেখেতক গ্ৰেপ্তাৰ কৰক উচিত আমাক উচিত ন্যায় লাগে উচিত তদন্ত কৰি আমাৰ লোন যাতে মাফ কৰে আমি ঠেলামৰা থানাত মহিলা আত্মহত্যাৰ ভাবুকি দিছে শিৱাংকৰ দাস নামৰ প্ৰবঞ্চক যুৱকজনে ঋণ লোৱাৰ নামত সৰ্বশ্ৰান্ত কৰিছে এই কেইগৰাকী মহিলাক ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শীঘ্ৰেই এই ক্ষেত্ৰত হস্তক্ষেপ কৰি শিৱাংকৰ দাস নামৰ যুৱকজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে এই কেইগৰাকী ভুক্তভোগী মহিলা হয় কল্পজ্যোতি নাথ আপোনাক ধন্যবাদ জনাইছোঁ আৰু এয়া আমি আলোকচিত্ৰ দেখুৱাইছোঁ এইটো প্ৰবঞ্চক শিৱাংকৰ দাস মহিলাক ঋণ দিয়াৰ প্ৰতিশ্ৰুতিৰে 20 লাখ টকা আত্মসাত এইটো প্ৰবঞ্চকৰ কেইখনমান আলোকচিত্ৰ আমি দেখুৱাইছোঁ বিভিন্ন আঁচনিৰ নামত ঋণ প্ৰদানৰ আশ্বাস দি এই প্ৰবঞ্চক শিৱাংকৰ দাসে সৰ্বসাধাৰণ মহিলাৰ জমা ধন লুটি পুতি খালে শিৱাংকৰ দাসৰ কেইখনমান আলোকচিত্ৰ আমি আপোনালোককে দেখুৱাইছোঁ কেইখনমান ফটো আমি আপোনালোককে দেখুৱাইছোঁ এইটো প্ৰবঞ্চকে প্ৰায় 20 লাখ টকা আত্মসাত কৰিছে এইসকল মহিলাৰ এতিয়া বিপদে পৰিছে এইসকল মহিলা আৰু এইসকল মহিলাই এতিয়া মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছে এই সমগ্ৰ বিষয়ত